নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকৰ মাজলৈ আজি এটা নতুন ৰেচিপি লৈ আহিছোঁ। আমি অতি সহজতে ঘৰতে বনাই খাব পৰা ইডলি। এই ইডলিত আমাক কি কি লাগিব মই কৈ আছোঁ। চুজি লৈছোঁ মই 2 কাপ, 1 কাপ দৈ লৈছোঁ, অকণমান নিমখ লাগিব আৰু এপাতে ইনো লৈছোঁ। এইটো আপোনালোকে যিকোনো ফ্লেভাৰ ল'ব পাৰে। আৰু অকণমান মই পানী লৈছোঁ, পানীটো লাগিব কাৰণ দৈটো অলপ গোট হৈ আছেতো, সেইকাৰণে পানীটো অলপ লৈ লৈছোঁ। এতিয়া চাওক মই কেনেকৈ বনাওঁ। এটা বাউল ল'লোঁ, বাউলটোত মই চুজিখিনি এইখিনি মোৰ ভালদৰে ফেটা হৈ গ'ল। এতিয়া মই এইখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। মই গেছত কুকাৰ এটা বহাই দিছোঁ, তাতে অলপ পানী দিছোঁ, এটা ষ্টেন দিম, দি মই পানীখিনি ভালদৰে গৰম হ'ব দিম। অলপ আমি তেল সানি সানি দিম, আপোনালোকে ঘিউ সানিব পাৰে। ইয়াতে মই ৰিফাইন তেল দিছোঁ। তেতিয়াহ'লে তলত এইখিনি তেলখিনি মৰণা হৈ গ'ল, মোৰ ৰেডি কৰি থোৱা বেটাৰখিনি ধুনীয়াকৈ ফুলি আহিছে, দেখিছে ধুনীয়াকৈ ফুলি আহিছে। এইখিনি তলত ইয়াত মই অকণমান পানী মিক্স কৰি দিছোঁ, বেছি গোটা হৈ গৈছে। ধুনীয়াকৈ 10 মিনিটমান থৈ দিলে ফুলি আহে বস্তুখিনি ধুনীয়াকৈ। ইয়াতে মই এতিয়া ইনোখিনি মিক্স কৰি দিম। আপোনালোকে নেমু পেপাৰ ল'ব পাৰে, অৰেঞ্জ পেপাৰ ল'ব পাৰে, মই ইয়াতে অৰেঞ্জ পেপাৰটো। ইনোখিনি দি বেছি সময় লৰাব নালাগে। এইখিনি মই এটা এটাকৈ এটা দি যাম। বেছি বেছিকৈ নিদিব, নহ'লে এইটো ফুলিটো আহিবই। এনেকৈ মই প্ৰত্যেকটোৰে দি গৈ আধা আধা কৰি ইয়াতে মই 3খন প্লেট লৈছোঁ। আপোনালোকে 4খনো একেলগে দি দিব পাৰে, একো কথা নাই। মোৰ বেটাৰটো বেছি নহয় কাৰণে মই
তিনিখনকে লৈছো মৰিখিনি ৰেডি হৈ গল তাত মই আগতে গৰম পানী লৈ থৈছিলোঁ এতিয়া মই এইখিনি তাতে দহ মিনিট হৈ গ'ল এতিয়া আমি চাম এইটো সিজিছে নে নাই এনেকুৱা এডাল ষ্টিক ল'ব সেই ষ্টিকডাল লাগে এনেকৈ চাই দিব এতিয়া এইখিনি ধুনীয়াকৈ চাফা হৈ আহিছে যদি নহয় হয় তেতিয়াহ'লে ইয়াতে লাগি দিম এইখিনি আমাৰ হৈ গৈছে এতিয়া গেছটো বন্ধ কৰি আছোঁ মই ইডলিৰ লগত খাবৰ কাৰণে এখন চাটনি তৈয়াৰ কৰিম ইয়াতে মই অলপ নাৰিকল লৈছোঁ এইটো ধনিয়া লৈছোঁ আপোনালোকে যিকোনো ধনিয়া ল'ব পাৰে বা পুদিনাও ল'ব পাৰে কেঁচা জলকীয়া লৈছোঁ আৰু অলপ তেতেল লৈছোঁ যিকোনো টেঙা ল'ব পাৰে কোনো কথা নাই এতিয়া মই এই চাটনিখিনি মিক্সিত পেষ্ট কৰি ল'ম ভালদৰে আমাৰ ইডলি হৈ গ'ল এইখিনি মৰণা আছে যে মই অকণমান ঠাণ্ডা হ'ব দিছোঁ ঠাণ্ডা হোৱাৰ পিছত এখন চামুচৰ সহায়েৰে মই গোটেইখিনি আমাৰ অতি সহজতে ঘৰতে বনাই খাব পৰা ইডলি তৈয়াৰ হৈ গ'ল সেইটো ৰাতিপুৱা আমি ব্ৰেকফাষ্ট হিচাপেও খাব পাৰোঁ বা ইভিনিঙো আমি নাস্তা হিচাপে খাব পাৰোঁ খাই অতি ভাল লাগে এইখন ধনিয়াৰ চাটনিৰ লগত ধনিয়া আৰু নাৰিকলৰ চাটনি অতি কম সামগ্ৰীৰে বনাই খাব পৰা এবিধ সুস্বাদু খাদ্য আপোনালোকৰ ঘৰত এনেকৈ বনাই চাব আৰু যদি ৰেচিপিটো চাই ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট এটা কৰিব আৰু বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব ধন্যবাদ।